Hello everyone, welcome to my channel, Udaya Shankar channel. Namaskar, I am Udaya Shankar. Swagatam janaisu mur channel Udaya Shankar channel. Aru aji ei blog tu hoise eta travel blog. Kolo goi asu, kene goi asu, sokolo dekhuam ei blog tu. Otike ahok, arambho korisu aji ei blog tu. Moranor pra ami ulai ahisu asolte Lidu Luke, Aru Jatrapotot Ami Pam, Moranor Pai, Yesu Potomata Pamami, Dibrugor, Dibrugor episode episode Pamami Tinsukia, Tinsukia episode Pamami Digboy, Digboy episode Mark Hater Passot Lidu Kisutunia, Sahbagan, Talakota Kisu Ekapeka, Raster Ami Parvija Bolivar. Go to him, Arapon go take quite him. মই কৈছিলোঁ যে এটুকুৰা বিশেষ স্থানলৈ মই আহিছোঁ আৰু এই বিশেষ স্থান টুকুৰা হৈছে মোলাং খামটি বৌদ্ধেশ মনেষ্ট্ৰী আৰু এয়া হৈছে লিডু বৰ্তমান মই আহি উপস্থিত হৈছোঁ ইয়াত আৰু এটা ধুনীয়া পৰিবেশ চাৰিওফালে আপোনালোকক সকলোকে দেখুৱাইছোঁ এই পৰিবেশটো আৰু আহোঁতে মানে ভাবিছিলোঁ যে খুব আধ্যাত্মিক এটা ভাব লৈ পেলাই ওলাই আহিছিলোঁ গতিকে ভিতৰলৈকে যাম ভাল লাগিব গ'লে মই ভিতৰৰ পৰিৱেশটো দেখুৱাই আছোঁ আপোনালোকক এইটো হ'ল বৌদ্ধ মনেষ্ট্ৰীৰ বহুত মৰম লগা এক্সাক্ট কুকুৰ আছে ইয়াত এক্সাক্ট কুকুৰ মই এতিয়া ওপৰলৈ আহিছোঁ য'ত প্ৰাৰ্থনা কৰা হয় পৰিৱেশটো বিৰাট ধুনীয়া আৰু প্ৰাৰ্থনা গৃহটো আপোনালোকক দেখুৱাম এয়া হৈছে প্ৰাৰ্থনা গৃহ ইয়াত সুন্দৰকৈ মম জ্বলাব পাৰি ধূপ চাকি জ্বলাব পাৰি আৰু এয়া হৈছে প্ৰাৰ্থনা গৃহটো প্ৰত্যেকজন ব্যক্তিয়ে মনৰ শান্তিৰ বাবে ইয়ালৈ আহে আৰু ময়ো তাৰ উদ্ধত নহয় এক মানসিক শান্তি বিচাৰি পেলাই ইমান দূৰ ইয়ালৈ আহিছোঁ আৰু ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে গোটেই পৃথিৱীখনৰ মংগল হয় আমাৰ মাজত যিমানবিলাক অপশক্তি আছে সেই অপশক্তিবিলাক ঈশ্বৰে সমূলি নাশ কৰি শুভ শক্তিৰ উদয় কৰি আমাক সকলোকে শান্তিৰে কুশলে ৰাখক গোটেই জীৱকুলক উদ্ধাৰ কৰক ফল মূল প্ৰসাদ ধূপ চাকি নৈবদ্যৰে এনেকৈ জাগতিষ্কাৰ হৈ থাকে এই মন্দিৰটি পোহৰৰ শিখাৰে গোটেই মানৱ জীৱন পোহৰাই তোলে এই বুদ্ধই দেখিলে শান্ত সৌম্যতাৰ প্ৰতীক ইমান মনটো শান্তি লাগে যে তাক ভাষাৰে বুজাব নোৱাৰি ইয়াৰ ভিতৰৰ পৰিৱেশটো এবাৰ আকৌ দেখুৱাই আছোঁ এয়া ভিতৰৰ পৰিৱেশ ইমান নিস্তব্ধতা মৌনতাৰ মাজত আহি যেন এনেকুৱা লাগে কি ক'বলৈ আহিছিলোঁ পাহৰি যোৱা হয় আচলতে অকল এটাই বিচৰা হয় সেয়া হ'ল মানসিক শান্তি শান্তি আৰু মানসিক শান্তি বহু বছৰ আগতে ইয়ালৈ আহিছিলোঁ যাত্ৰাপথ ইমান সুচল নাছিলে কিন্তু এতিয়া যাত্ৰাপথ খুব বেছি সুচল হ'ল থকাৰো বৰ্তমান ইয়াত সুবিধা আছে গতিকে আপোনালোকে যদি ভাবিছে যে মানসিক শান্তিৰ কাৰণে এবাৰ আপোনালোকে এই বৌদ্ধ মনেষ্ট্ৰীটোলৈ আহিব ভান্তি বাবাৰ এই পুণ্যস্থানলৈ আহিব তেনেহ'লে আপোনালোক নিশ্চয় আহিব পাৰে সেইখিনিও মই আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম শান্ত শূন্যতাৰ প্ৰতীক শান্তিৰ প্ৰতীক যাক দেখিলেই অন্তৰত ভাঁহি আহে কেৱল শান্তি শান্তি আৰু শান্তি এই শান্তি প্ৰত্যেকজন ব্যক্তিৰ কাষ পাওকগৈ এই শান্তিয়ে সকলোকে নিজৰ জীৱনটো সুন্দৰকৈ পৰিচালিত কৰাত সহায় কৰক
খুব ভাল লাগিছে আজি নিজৰো যে এটি সুন্দৰ পৰিৱেশৰ মাজত আজি আহিবৰ কাৰণে ঈশ্বৰে সুযোগ দিলে। আৰু এই যিটো শান্তি ইয়ালৈ আহিলে পায় সেইটো ইয়ালৈ নহাকৈ কিন্তু আচলতে আপোনালোকে অনুভৱ কৰিব নোৱাৰিব। গতিকে সকলোকে অনুৰোধ জনাইছোঁ, যদি কাৰোবাৰ ইয়ালৈ আহিবলৈ মন আছে এবাৰ হ'লেও দৰ্শন কৰি যাব, তাৰপিছত চাবচোন মনটো কেনেকুৱা শান্তিৰে ভৰি পৰিব। বাবাক লগ পোৱাৰ সৌভাগ্য হৈছিল মোৰ। আজি বাবা আমাৰ মাজত নাই যদিও বাবাৰ সেই মৰম, বাবাৰ সেই আশীৰ্বাদ এনেকুৱা লাগে সদায় যেন আমাৰ লগত আছে, আৰু আমাৰ যাত্ৰাপথত তেওঁৰ এই আশীৰ্বাদে সদায় আমাৰ যাত্ৰাপথ সুগম কৰি লৈ গৈ থাকিব। মই বৰ্তমান উপস্থিত আছোঁ আমাৰ বাবাৰ ওচৰত, আৰু বাবাক মই অনুৰোধ কৰিছোঁ যে সমগ্ৰ জীৱকুলৰ বাবে, সমগ্ৰ মানৱ জাতিৰ বাবে যাতে বাবাই অকণমান আশীৰ্বাদ কৰে, গতিকে বাবাৰ ওচৰলৈ যাব বিচাৰিছোঁ। বাবা, অসমবাসী ৰাইজলৈ মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু অসমৰ গোটেই ৰাইজৰ সকলোৰ কাৰণে, যিমান প্ৰাণী জন্তুৱেই হওক মানুহেই হওক, চবৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ, সুখেৰে থাকক, শান্তিৰে থাকক, অশান্তি নহওক, এইটোৱেই মোৰ কামনা। ধন্যবাদ বাবা। এটি ধুনীয়া পৰিৱেশৰ মাজত এই মন্দিৰটো অৱস্থিত, চাৰিওফালে ফুল, গছ, পাত খুব সুন্দৰকৈ সজাই তোলা হৈছে ইয়াৰ চৌপাশ। মই তোৰণবিলাক দেখুৱাইছোঁ সেইকাৰণে আপোনালোকক, ইমান সুন্দৰকৈ কৰিছে গোটেই তোৰণবিলাক, সোমাই আহোঁতেই কিবা এটা মনটো ভাল লাগি আহে তো গোটেই মন্দিৰটো। লগতে ইয়াতে সুন্দৰকৈ এটা স্থান বনাই দিয়া হৈছে য'ত পৰ্যটকসকল আহিলে ইয়াত বহাৰ এক ধুনীয়া ব্যৱস্থা আছে, ইয়াত বহিব পাৰে তেওঁলোক আহিলে। মানে প্ৰত্যেকটো দিশতেই কেৱল শান্তি, শান্তি আৰু শান্তি বিৰাজ হৈ আছে ইয়াত। ধুনীয়াকৈ ইয়াত বিভিন্ন প্ৰজাতিৰ ফুল ৰখা হৈছে, চাৰিওফালে ফুলেই ফুলি আছে, ধুনীয়া পক্ষীৰ মাত আমি শুনি আছোঁ ইয়াত, চাৰিওফালে শান্তিময় পৰিৱেশ যিটো চহৰৰ সেই যান্ত্ৰিকতাৰ মাজত বিচাৰি পোৱা নাযায়। আপোনালোকে ইচ্ছা কৰিলে ইয়ালৈ আহিব পাৰে সেৱা আগবঢ়াবৰ বাবে, ফুৰিবৰ বাবে, আৰু আটাইতকৈ ভাল কথা এতিয়া ইয়াত গেষ্ট হাউচৰো ব্যৱস্থা আছে। যদি দূৰণিবটীয়া পথিক ইয়ালৈ আহে, দূৰণিবটীয়া যাত্ৰী ইয়ালৈ আহে, তেওঁলোকৰ কাৰণে একেবাৰে ওচৰতে এটা গেষ্ট হাউচ আছে, তাত আপোনালোকে থাকিবও পাৰিব। এয়া বৌদ্ধ মন্দিৰৰ লগতে ওচৰতে, একেবাৰে ওচৰতে এয়া নিৰ্মাণ কৰা হৈছিলে গেষ্ট হাউচ। ইয়াত 100 জনলৈকে মানুহ সুন্দৰকৈ থাকিব পাৰে বুলি বাবাই জনাইছে আমাক। এই ব্লগটো বনোৱাৰ উদ্দেশ্যটো মোৰ সেইটোৱেই যে এটা সময়ত ময়ো যেতিয়া ইয়ালৈ আহিছিলোঁ ক'ত থাকিম, কেনেকৈ থাকিম অকণমান চিন্তা কৰিব লগা আছিলে, কিন্তু এতিয়া সেই চিন্তা ইয়াত নাই। খুব সুন্দৰ এক পৰিৱেশো আছে, থকাৰো সুবিধা আছে, গতিকে কোনোবাই যদি বিচাৰে ইয়াত থাকিম বুলি তেনেহ'লে সুন্দৰকৈ থাকিবলৈ আহিব পাৰে। এই সুন্দৰ আধ্যাত্মিক পৰিৱেশৰ মাজত থাকি আজি মোৰ নিজৰে খুব ভাল লাগিছে। চহৰৰ যান্ত্ৰিকতাৰ পৰা বহু দূৰত ইয়ালৈ আহি যেন এক মানসিক শান্তি বিচাৰি পাইছোঁ, মোৰ তেনেকুৱা এক অনুভৱ হৈছে। আপোনালোকো যদি আহিব বিচাৰে ইয়ালৈ নিশ্চয় আহিব, আৰু মোৰ বিশ্বাস যে নিজক বিচাৰি পাব, নিজৰ মানসিক শান্তিখিনি ইয়াত নিশ্চয় বিচাৰি পাব। আপোনালোকৰ ভাল লাগিছে তেনেহ'লে নিশ্চয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মৰম দিব, এবাৰ হ'লেও আহিবলৈ চেষ্টা কৰিব। চহৰৰ যান্ত্ৰিকতাৰ পৰা বহু দূৰ আঁতৰি মানসিক শান্তি নিশ্চয় লাভ কৰিব। আৰু ইমানতে আজি এই ব্লগটো সামৰিব বিচাৰিছোঁ, কিন্তু সামৰাৰ আগতে সদায় কোৱাৰ দৰে আকৌ ক'ব বিচাৰিছোঁ পুনৰ এবাৰ, লাভ ইয়োৰ ছেল্ফ, ৰিস্পেক্ট ইয়োৰ ছেল্ফ এণ্ড স্প্ৰেড লাভ। থেংক ইউ ছ' মাছ, বাই বাই।